বুধবাৰে ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজা। মা লক্ষ্মীক আদৰিবলৈ সাজু ৰাজ্যবাসী। মঠ মন্দিৰ দেৱালয়ত চলিছে লক্ষ্মী পূজাৰ প্ৰস্তুতি। শাৰদীয় দুৰ্গোৎসৱ অন্ত পৰাৰ পিছতেই ৰাজ্যত এতিয়া ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজাৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। সমগ্ৰ ৰাজ্যৰ লগতে মা লক্ষ্মীক আদৰিবলৈ সাজু হৈছে মহানগৰবাসীও। পূজাৰ প্ৰয়োজনীয় সামগ্ৰীৰে উভয় নদী হৈ পৰিছে মহানগৰীৰ বজাৰ। লক্ষ্মীৰ মূৰ্তি, মাটিৰ চাকি, ধানৰ থোক, ৰবাব টেঙা আদি বিভিন্ন পূজাৰ উপাচাৰেৰে ভৰিছে বজাৰ। মূৰ্তি আছে, ধান, কলপাত, তামোল পাণ, ৰবাব টেঙা সকলোবিলাক লক্ষ্মী পূজাত লগা বস্তুবিলাক সকলোখিনি আছে। গ্ৰামাঞ্চলতো অধিষ্ঠাত্ৰী দেৱীক আদৰাৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। প্ৰতিখন ঘৰতে মা লক্ষ্মীক আদৰিবলৈ বাঢ়িছে ব্যস্ততা। ভঁৰাল পৰিষ্কাৰ কৰি আকৌ এটা বছৰলৈ লক্ষ্মীক ৰখাৰ যোজা। এই দৃশ্য গহপুৰৰ। লক্ষ্মী পূজা উপলক্ষে প্ৰতিমাত অন্তিম পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল। গহপুৰৰ মা কালী শিল্পালয়ত বড়ো জনগোষ্ঠীৰ সাজপাৰ পিন্ধাই সজাই তোলা হৈছে লক্ষ্মী দেৱী। বাক্সাৰ গাৰামদেউত কাইলৈৰ পৰা ছয়দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন হ'ব লক্ষ্মী পূজা। ইতিমধ্যে আটক ধুনীয়াকৈ সজাই তোলা হৈছে পূজাস্থলী। সাংস্কৃতিক শোভাযাত্ৰা, নাগাৰানাম, সাংস্কৃতিক সন্ধিয়া আদি বৰ্ণাঢ্য কাৰ্যসূচী থাকিব লক্ষ্মী পূজা মহোৎসৱত। বুধবাৰৰ লক্ষ্মী পূজাৰ বাবে এনেকৈ সাজু হৈছে ৰাজ্যবাসী। গুৱাহাটীৰ পৰা অসীম দত্ত, গহপুৰৰ পৰা পলাশ ফুকন, মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।